ঈশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছো এটা বিশেষ খবৰ। আগ্নেয়গিৰি, এইবাৰ আগ্নেয়গিৰিৰ ভিতৰৰ পৰা ওলাইছে বোকা আৰু বহু উচ্চ প্ৰান্তলৈ আচলতে বোকা বিয়পি পৰা পৰিলক্ষিত হৈছে, চিটিকি পৰিছে, মুঠৰ ওপৰত প্ৰকৃতিৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। লাভা গেছৰ পৰিৱৰ্তে এটা আগ্নেয়গিৰিৰ পৰা ওলাইছে কেৱল বোকা। আগ্নেয়গিৰিৰ পৰা ওলোৱা বোকাই পুতি পেলাইছে কাষৰীয়া অঞ্চল। এমহলীয়া অট্টালিকাৰ সমান উচ্চতালৈ ছিটিকিছে আগ্নেয়গিৰিটোৰ বোকা। টাৱাইনৰ পিংটু কাউণ্টিৰ ৱান্দান চহৰত বোকাৰ আগ্নেয়গিৰি উদগিৰণ হৈছে। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে আগ্নেয়গিৰিটোৰ উদগিৰণৰ দৃশ্য। প্ৰচণ্ড বিস্ফোৰণৰ পাছতে বোকাৰ আগ্নেয়গিৰিটোৰ ভয়ংকৰ ৰূপ। ৰাস্তা আৰু পথাৰলৈ বোকা বিয়পি পৰিছে আগ্নেয়গিৰিটোৰ বোকা। 2021 চনৰ অক্টোবৰৰ পিছত এয়া আগ্নেয়গিৰিটোৰ দ্বিতীয় উদগিৰণ। প্ৰাকৃতিক গেছৰ বাবে আগ্নেয়গিৰিটো উদগিৰণ হোৱাৰ সন্দেহ। বোকাৰ আগ্নেয়গিৰিটোৰ উদগিৰণৰ 90 মিনিট পিছত জোকাৰিলে ভূমিকম্পই। 5.6 প্ৰাবল্যৰ ভূমিকম্পই কপালে টাৱাইনৰ চহৰখন। এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছো সেই বিশেষ খবৰটো, দৃশ্যাংশ দেখুৱাইছো। এয়া হৈছে বোকাই কেনেধৰণে পুতি পেলাইছে আগ্নেয়গিৰি, কেনেধৰণে আগ্নেয়গিৰিৰ ভিতৰৰ পৰা কেনেধৰণে বোকা ছিটিকি পৰিছে নিশ্চিতভাৱে ধৰিব পাৰিছে। বহু উচ্চতালৈকে বোকা ছিটিকি পৰিছে। সমগ্ৰ প্ৰান্তটো আচলতে বোকাই পুতি পেলোৱা পৰিলক্ষিত হৈছে। তাৰ পিছতে 5.6 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে, ক্ষয়ক্ষতি হৈছে। 90 মিনিট পিছত ভূমিকম্পৰ জোকাৰণি, 5.6 প্ৰাবল্যৰ ভূমিকম্পই টাৱাইন চহৰ কঁপাই তোলা পৰিলক্ষিত হৈছে। আৰু প্ৰকৃতিৰ ভয়ংকৰ ৰূপ এয়া। কেনেধৰণৰ পৰিস্থিতি নিশ্চিতভাৱে ধৰিব পাৰিছে। লাভা গেছৰ পৰিৱৰ্তে নিৰ্গত হৈছে বোকা। এমহলীয়া অট্টালিকাৰ সমান উচ্চতালৈ এতিয়া বোকা।